লক্ষ্য 30 আগস্ট এই সময়ৰ ভিতৰতে অসমৰ কোভিড সৃষ্টি পৰিস্থিতি নিয়ন্ত্ৰণলৈ অনাৰ আশা ৰাজ্য চৰকাৰৰ প্ৰতিদিনে টেষ্টৰ সংখ্যা বৃদ্ধি কৰি আক্ৰান্তৰ সংখ্যা কমোৱাৰ বিশেষ লক্ষ্য 4 আগস্টৰ পৰা ৰাজ্যত প্ৰতিদিনে 50,000 কৈ টেষ্ট কৰাৰ লক্ষ্য ৰাজ্যত কোভিড আক্ৰান্তৰ সংখ্যাই 40,000ৰ সীমা অতিক্ৰম কৰিছে পজিটিভ হোৱা লোকৰ হাৰ 4.85 ৰাজ্যৰ কোভিড সৃষ্টি পৰিস্থিতিৰ পৰিসংখ্যা বিস্তৃতভাৱে এই প্ৰতিবেদনত লক্ষ্য 30 আগস্ট অহা 30 আগস্টৰ ভিতৰত অসমৰ কোভিড সৃষ্টি পৰিস্থিতি নিয়ন্ত্ৰণ হোৱাৰ আশা এদিনত 50,000 টেষ্ট আমি কৰি আছো আৰু এই ধৰণৰ যদি টেষ্ট আমি কৰিব পাৰো তেতিয়া 32 আগস্টলৈকে যিটো কয় টেষ্ট ট্ৰেক আইছোলেট ৰাইজে যদি সহযোগ কৰে শেষ হৈ যাব স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই আশা প্ৰকট কৰাৰ কাৰণ অসমত প্ৰতিদিনে বৃদ্ধি পাইছে কোভিড টেষ্টিঙৰ সংখ্যা টেষ্টিঙৰ তুলনাত হ্ৰাস পাই আহিছে অসমত আক্ৰান্তৰ সংখ্যা অহা 4 আগষ্টৰ পৰা প্ৰতিদিনে অসমত 50,000 ব্যক্তিৰ টেষ্টিঙৰ লক্ষ্য স্বাস্থ্য বিভাগৰ ৰাজ্যত ইতিমধ্যে 40,000ৰ সীমা অতিক্ৰম কৰিছে কোভিড আক্ৰান্তৰ সংখ্যাই শুকুৰবাৰৰ দিনটোত অসমত 38,324জন ব্যক্তিৰ কোভিড পৰীক্ষা কৰা হৈছিল আৰু ইয়াৰ ভিতৰত শুকুৰবাৰে 1,862জন ব্যক্তিৰ দেহত পোৱা গৈছে কোভিড 19 পজিটিভ অৰ্থাৎ পজিটিভ লোকৰ হাৰ 4.85% যি হাৰ জুলাই মাহৰ প্ৰথম সপ্তাহত আছিল 25-30% আক্ৰান্তৰ সংখ্যাৰ হাৰ কমি অহাটো নিশ্চয়তে ইতিবাচক খবৰ 21-দিনীয়া লকডাউনে গুৱাহাটীক দিছে যথেষ্ট সকাহ যোৱা 4 জুলাইত গুৱাহাটী মহানগৰত সৰ্বাধিক 777জন ব্যক্তি আক্ৰান্ত হৈছিল কোভিডত শুকুৰবাৰৰ দিনটোত মহানগৰত 5,500জন ব্যক্তিৰ কোভিড পৰীক্ষা কৰা হৈছে আৰু ইয়াৰ ভিতৰত শুকুৰবাৰৰ দিনটোত গুৱাহাটীত 281জন ব্যক্তিৰ দেহত পোৱা গৈছে কোভিড 19ৰ অৱস্থিতি মহানগৰত মুঠ আক্ৰান্তৰ সংখ্যা 15,562জন 4 জুলাইত আছিলে 777জন গুৱাহাটীত আৰু এতিয়া আমি 300ৰ তলত আহিছোঁ গতিকে মই খুব আশাবাদী যে এতিয়া আমি ডেইলি অলমষ্ট 50,000 টেষ্ট কৰি আছোঁ এদিনত 50,000 টেষ্ট আমি কৰি আছোঁ আৰু এই ধৰণৰ যদি টেষ্ট আমি কৰিব পাৰোঁ তেতিয়া 32 আগষ্টলৈকে যিটো কয় টেষ্ট ট্ৰেক আইছ'লেট টেষ্ট ট্ৰেক ট্ৰিট এণ্ড আইছ'লেট চ' সেই নিয়মত আমি খুবকৈ গৈ আছোঁ গতিকে মইতো ভাবোঁ যে ৰাইজে যদি সহযোগ কৰে শেষ হৈ যাব কিন্তু স্বাস্থ্যমন্ত্ৰীয়ে মহানগৰবাসীক পুনৰ সতৰ্ক কৰিছে যদি মাস্ক নিপিন্ধে সামাজিক ব্যৱধান মানি নচলে তেনেহ'লে পুনৰ গুৱাহাটীত পৰিস্থিতি হ'ব ভয়ংকৰ ৰাইজে যদি আকৌ মাস্ক নিপিন্ধে আৰম্ভ কৰে তাৰপিছত আকৌ আমাক কথা ক'লে লাভ নহ'ব তেতিয়া আকৌ লকডাউন কৰিব লাগিব যদি ৰাইজে এতিয়া যোৱা 2 সপ্তাহ লকডাউন কৰাৰ কাৰণে আজি এটা গুৱাহাটীখন ইম্প্ৰুভ হ'ল আৰু এইবাৰ গুৱাহাটীত বহুত মানুহে মাস্ক বা এটা ছ'চিয়েল ডিষ্টেন্স মেইনটেইন কৰিছে সেইটো যদি মেইনটেইন কৰি থাকে 30 আগষ্টৰ ভিতৰত আমাৰ বহুত ভাল হ'ব কিন্তু যদি আকৌ একে কৰি দিয়ে তেতিয়াহ'লে আকৌ য'ত আছিলোঁ এইটো লুডুগুটিৰ দৰে 99লৈকে গ'ল সাপে খাই দিলে আকৌ তলত নামি আহিলে গতিকে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বিৰোধীক কটাক্ষ কৰি ক'লে বিৰোধীয়ে স্বাস্থ্য বিভাগক সমালোচনা কৰাৰ যোগ্যতা নাই কাৰণ আজিলৈ বিৰোধীয়ে অসমৰ কোনো জনতাক মাস্ক পিন্ধিবলৈ আহ্বান জনোৱা নাই আনকি প্লাজমা দানৰ বাবেও আজিলৈ আহ্বান জনোৱা নাই বিৰোধীয়ে যি সময়ত ৰাজ্যৰ বিভিন্ন প্ৰতিষ্ঠান তথা ব্যক্তিয়ে আৰোগ্য নিধিলৈ সাহায্য আগবঢ়াইছে সেই সময়ত আৰোগ্য নিধিলৈ 1 টকাও অৱদান আগবঢ়োৱা নাই বিৰোধীয়ে কাৰ কণ্ট্ৰিবিউচন আছে কওকচোন তৰুণ গগৈ ইমান প্ৰেছ কনফাৰেন্স কৰে তেওঁ সিদিনাখন কৈছে যে তেওঁৰ কোনোবা বন্ধু এজন ঢুকালে তেওঁ যদি এপিল কৰিলেহেঁতেন যে মানুহে প্লাজমা দিয়ক কংগ্ৰেছী মানুহখিনিও আহি প্লাজমা দিলেহেঁতেন এতিয়া তেওঁলোকে ভয় খুৱাই আছে মানুহক প্লাজমা দিব নাযাব বুলি গতিকে জীৱন ৰক্ষাত যাৰ অৱদান নাই তাৰ এইটো বিষয়ৰ ওপৰত প্ৰশ্ন সোধাৰো নৈতিক অধিকাৰ নাই এজন লিডাৰ অফ অপজিচন ভাই এপিল এটাটো কৰ যে চবেই প্লাজমা দিয়ক বুলি তাৰপিছত যি গালি পাৰ গালি পাৰে একদিন প্ৰেছ কনফাৰেন্সত নক'লে যে প্লাজমা দিয়ক কৰোণাৰ মানুহক সহায় কৰক মাস্ক পিন্ধক এটা কথা এদিনৰ কাৰণে নক'লে নিউজ 18ত বিৰাট গালি এইটো কৰোণা অমুক তমুক তমুক 3 দিন পিছত মোক ফোন কৰিছে হিমন্ত মই পজিটিভ হ'লোঁ পৰীক্ষা এতিয়া ওলাই অহাৰ পিছত কৈছে যে 28 দিন হোৱাৰ লগে লগে মই প্লাজমা দিম দেই
অসমে এতিয়ালৈ 84 লাখ টকাৰ চেনিটাইজাৰ কিনিছে। পিপিই কিট ভাৰতৰ ভিতৰতে অতি কম মূল্যত ক্ৰয় কৰিছে অসমে। 4 মাহ দিনে নিশাই কষ্ট কৰি স্বাস্থ্যমন্ত্ৰী আৰু স্বাস্থ্য বিভাগে 84 লাখ টকাৰ চেনিটাইজাৰ ক্ৰয় কৰি 5 লাখ টকাৰ কমিছন খোৱাৰ যদি অংক কৰে, তেনে কথা ভবা মস্তিষ্কক নমস্কাৰ কৰাৰ প্ৰয়োজন বুলি মন্তব্য স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। এইবিলাকৰ বিষয়ে অজ্ঞ, সেইকাৰণে তেওঁলোকে ক'ত 30 কোটি টকাৰ চেনিটাইজ কিনা বুলি কৈ দিছে চাওকচোন। আৰু সেইটো সময়ত অসমৰ যিমান বিভাগে চেনিটাইজাৰ কিনিছে হেলথৰে দাম আটাইতকৈ কম। এই 84 লাখ টকাটো পিছত মইতো এনকাৰেজ কৰিম যে বহুত ডিপাৰ্টমেণ্টে কিনিছে নহয়, হোমে কিনিছে, পুলিচে কিনিছে, CRPয়ে কিনিছে, BSFয়ে কিনিছে, এয়াৰপৰ্ট অথৰিটিয়ে কিনিছে, পৃথিৱীটো যিমান চেনিটাইজাৰ কিনিছে এইবোৰ ষ্টেট গভৰ্ণমেণ্টে ছাপ্লাই দিয়া নহয়, হস্পিটেলত দেখাবিলাকহে আমি দিয়া, DCবিলাকে কিনিছে, কোনোবাই কিনিছে, NHMয়ে মাত্ৰ 84 লাখ টকাত কিনিছে আৰু কেন্দ্ৰীয় চৰকাৰে ধৰি দিয়া দামতকৈ কমত কিনিছে। কেন্দ্ৰীয় চৰকাৰে যদি কৈছে যে 450 দাম, আমি 410 টকাত কিনিছোঁ, আমি কমত কিনিছোঁ। সেইকাৰণে মইতো ৰখি আছোঁ বিধানসভা আহক, মোৰ মুখখন খজুৱাই আছে। দুখটো হোৱা নাই নেকি? এনেকৈ অসমত মানুহ মৰিব বুলি কৈছিল, নমৰিলে, পিপি কিট নাই, নহ'ল, মহেন্দ্ৰ মোহন কোঁৱৰ চৌধুৰীৰ পিছত ক'ত এডমিশ্যন দিব, তাকে লৈ কিমান চিন্তা, কিমান কিমান মানুহক দুখী কৰি দিছোঁ, চিন্তা কৰকচোন। ক'ৰ পৰা প্লাজমা পাব, ক'ৰ পৰা ICU পাব, ক'ৰ হস্পিটেল হ'ব, ইমান দুখী মানুহক মই জীৱনত দেখা নাই। মোৰ জীৱনত এনেকুৱা হোৱা নাই যে আমাৰ কোনোবাই আৰু এই বয়সত গৈ চেনিটাইজাৰত কোনোবাই পইচা খাব, এই কথা ভবাটোও ভুল ভাই। এই যদি কোনোবাই ভাবে যে 4 মাহ মই ৰাতি টোপনি ক্ষতি কৰি দিনে ৰাতিয়ে গোটেই আমাৰ টীমটোৱে কাম কৰি আছে আৰু চেনিটাইজাৰৰ 84 লাখ টকাৰ পৰা 5 লাখ টকা কমিছন খাবৰ কাৰণে, এনেকুৱা যদি মানুহৰ ব্ৰেইন হয় তাকতো ইয়াৰ পৰাই দীঘলীয়া নমস্কাৰ কৰিব লাগিব। কেমেৰা পাৰ্চন কানু টাইডৰ সৈতে বিমান কলিতা, নিউজ লাইভ, গুৱাহাটী।